Guwahati press club at APW Hongbadmel Hombudhan, Hongbadmel Hombudhan, APW Hobapoti, Opposite Hormar. Agaragosto, Tokomi, Pratidin Kakoto, Homper Sarito, Bitan Hobar, Nijukti, Battery, Logote, and Kebato, Bikoklo, Hongbadmel Hombudhan, APW. By developers on Manulaga. Hello, Tarber Velukupine. Took seriously good a Bosudo Noloy. Kionoloy, Taruka Montri, Bepari. Bepari Montri, Hatotita, Bivak Poriva, Edu Hoboy. এতিয়া সময় আছে মুখ্যমন্ত্রী নাগৰে আমি অনুৰোধ কৰিছো যে তেওঁলোকটো ওপৰৰ পৰা গুচি যাব আজি আৰু এটা হাঁহি উঠা কাৰবা ৰুকমিনী গাঁৱৰ কথাটো কোৱাই নাই ওয়্যারলেছৰ পৰা যিটো ৰাস্তা ৰুকমিনী গাঁৱৰ ৰাস্তা উলাই সমুখত দেখিব পিপকো আছে পিপকো হেই ৰাস্তাটো বনাইছে বোথ সাইড বনাইছে এটা নালাটোৰ পানীটো উলাই গৈ নালাত পৰিব লাগিব ৰুকমিনী গাঁৱৰ নালাটোৰ তলত নালাটো মানে ওয়্যারলেছৰ যিটো ৰাস্তা রাস্তাটো এনেকে গৈছে গৈ নালাত পৰিব লাগিব পানীটো কিন্তু নালাটো ওপৰত হৈ গল ৰাস্তাৰ নালাটো তলত হৈ গল তাতে এটা ৰিজাৰ্ভাৰ খান্দিছে এটা পানী যেতিয়া জমা হয় ৰুকমিনী গাঁৱৰ কথা কৈ আছে পানী যেতিয়া জমা হয় মেচিনৰী পানীটো বাহিৰত পেলায় মানে এয়া হল অসম চৰকাৰৰ ইঞ্জিনিয়ৰৰ ব্ৰেইন এতিয়া কথাটো হল এই যে ফ্লেট বিলাকে যে জিএমচিৰ গাড়ী বিলাক ব্যৱহাৰ কৰি আছে প্ৰত্যেকৰ কথা কৈছো জিএমচিৰ বস্তু ব্যৱহাৰ কৰি আছে সেইকাৰণে মন্ত্ৰীক গুৰাঙুলি দেখাই দিয়ে জিএমচিৰ কৰ্মচাৰীয়ে মন্ত্ৰীৰ কথা নুশুনে জিএমচিৰ কৰ্মচাৰীয়ে মন্ত্ৰীৰ কথা নুশুনে জানি কি কথা শুনিম বিল্ডাৰে আপোনাৰ চৰকাৰী বস্তু ব্যৱহাৰ কৰি আছে ঘৰ বনোৱাৰ নামত হয়তো নিশ্চয় মন্ত্ৰীয়ে জানে এই কথাটো মন্ত্ৰীয়ে একো নকয় যাৰ কাৰণে জিএমচিৰ অফিচাৰৰ খাতিৰ নকৰে যাৰ যি ইচ্ছা তাকে কৰি আছে এতিয়া গুৱাহাটীৰ সমস্যাটো ইয়াতে গুৱাহাটী এৰি যোৱাৰ বাহিৰে বেলেগ আৰু ইয়াতে উপায় নাই গুৱাহাটীৰ সমস্যা কেতিয়াও সমাধান নহয় কাৰণ কিয় বস্তুটো লোৱাই নাই ছিৰিয়াছলি আৰু এইটো অকল ইউ এচ টি এমৰ ফ্লাট জেহাদ নহয় এইটো প্ৰত্যেক গ্ৰুপৰ ফ্লাট জেহাদ কিবা সুধিলে সুধিব পাৰে শিল সাঁকোৰ আমি সেইদিনা শিল সাঁকোত গৈছিলোঁ তাতে দেখোন মাটিহে ফিল আপ কৰি আছে শিল সাঁকোটো মাটিহে ফিল আপ কৰি আছে এতিয়া ক'ব লগা আছে দীপৰ বিলটো প্ৰথমতে হেৰি কৰি লওক প্ৰথমতে দীপৰ বিলটো ন দীপৰ বিলটো আপোনালোকে চাব এইটো এন জি ডিত কেছ কৰিবলগীয়া বিষয় হৈ আছে এতিয়া আপোনাৰ দীপৰ বিলটো গোটেই ঠিকাদাৰ আৰু বাহিৰা কিছুমান মানুহৰ গোটেই দীপৰ বিল শেষ দীপৰ বিল কিমানখিনি বাকী আছে তাৰিখত আপুনি পাঁচ হাজাৰ ফালেও যাব আপুনি আমাৰ এই ইফালেও সোমাব মইনা কৰোঁ হয় দেখা পাব আমি দীপৰ বিল সৰুৰ পৰা দেখাটো দীপৰ বিলৰ স্থানীয় বহুত মানুহে লাগি আছে আপুনি দীপৰ বিলটো পাৰ্ট বাই পাৰ্ট বহুত হয়তো দীপৰ বিলৰ মাটি এজন মিত্তাল বুলি আছে কোনোবা ছাৰ মই হিজ অলছ' ৰিলেটেড টু ডেট মিনিষ্টাৰ আমাৰ নাই চাওক এতিয়া আপোনাৰ বস্তুটো হ'ল যে এতিয়া একদম যদি ক'ব যাওঁ বদৰুদ্দিন আজমলৰ অভাৱটো খুব হৈছে অসমৰ ৰাজনীতিত বৰ্তমান এনেকুৱা যেন লাগে আমাৰ যে বদৰুদ্দিন আজমল ধুবুৰীত হৰাৰ পিছত কাৰণ কিয় চাওক বিজেপিক হিন্দু মুছলিম ট্ৰাম্প কাৰ্ড খেলিবই লাগিব খেলিবই লাগিব তেওঁতে হিন্দু মুছলিম কিন্তু এইবাৰ হয়তো হিন্দু মুছলিমে এইবাৰ পাৰ নকৰায় কাৰণ কিয় নতুন প্ৰজন্মই এই বস্তুটো বেয়া পায় যোৱাবাৰ ভোটৰ ক্ষেত্ৰতে মই দেখিছিলোঁ বহুত মই ল'ৰা ছোৱালীক সুধিছিলোঁ নতুন ভোটাৰ ওঠৰ বছৰ হৈছে নতুন ভোটাৰ তেওঁলোকক মই সুধিছিলোঁ যে ভোট কাক দিবা তেওঁলোকে কয় যে স্কুটিখন পোৱাৰ আশাতটো দিব লাগিছিলেই মানে স্কুটিখন পাব দেই স্কুটিখন পোৱাৰ আশাত বিজেপিক দিব লাগিছিল কিন্তু এওঁলোকে বেছি হিন্দু মুছলিম কৰি থাকে তো নতুন প্ৰজন্মই হিন্দু মুছলিম ভাল নাপায় চ' ইউ এছ টি এম অহাৰ সেইটো এটা কাৰণ হ'ব পাৰে যে বদৰুদ্দিন আজমলৰ ফিল আপ দি গেপছ খালী ঠাই পূৰণ কৰা বদৰুদ্দিন আজমলৰ জেগাত ইউ এছ টি এমৰ মালিকক দেখুওৱা আৰু হিন্দু প্ৰজেক্ট কৰা আৰু হিন্দু মুছলিমৰ ট্ৰাম্প কাৰ্ডটো খেলা এইটো এটা কাৰণ দ্বিতীয় কথাটো হ'ল মুখ্যমন্ত্ৰী ডাঙৰীয়া বস্তু ডাইভাৰ্ট কৰিব এক্সপাৰ্ট ডাইভাৰ্ট কৰি লৈ যাব পাৰে অশোক সিংঘালক আৰু অশোক সিংঘাল আৰু প্ৰত্যেকৰ মালিকক বচাবলৈ ইউ এছ টি এমৰ বিষয়টো অনা বুলি আমাৰ সন্দেহ হয় যদি ইউ এছ টি এমে পাহাৰ কাটিছে তেতিয়াহ'লে মাণ্ডাকাটা
মান্দাকাটা পাহাড়ৰ কি হ'ব, চাংচাৰী ফালতো পানী হ'ব দুদিন পিছত। আমি যদি বাহেটা চাৰিআলি ফালে যাওঁ, ৰাইট ছাইডৰ পাহাৰ দেখোন গোটেই কাটা, শেষ, পাহাৰ নাইয়ে তাতে। সেই পাহাৰবিলাকৰ মাটিবিলাকতো হ'ব, ব্ৰিজবিলাক বনাই আছে, ব্ৰিজতো মাটি আনি আছে, পাহাৰে কাটি আছে। এতিয়া আমি ভাবোঁ আপোনাৰ প্ৰশ্নটোৰ উত্তৰ এনেকুৱা হ'ব, এতিয়া আৰু মানুহক বুৰ্বক বনাই ইছ্যু ডাইভাৰ্ট কৰি আৰু নোৱাৰিব চাগে, বলে নোৱাৰিব চাগে আৰু।